পুনৰ স্বাগতম। পল্টন বজাৰ আৰক্ষীৰ জালত ছয় ড্ৰাগছ সৰবৰাহকাৰী, গান্ধীবস্তিৰ পৰা আটক ড্ৰাগছ সৰবৰাহকাৰী কেইজনক, দুগৰাকী মহিলাসহ চাৰিজন লোকক গ্ৰেপ্তাৰ। আৰক্ষীয়ে জব্দ কৰিলে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাই আহিছিল ড্ৰাগছৰ ৰমৰমীয়া বেহা, জনাইছো পুনৰ এবাৰ। পল্টন বজাৰ আৰক্ষীৰ জালত ছয় ড্ৰাগছ সৰবৰাহকাৰী, গান্ধীবস্তিৰ পৰা আটক কৰা হৈছে ড্ৰাগছ সৰবৰাহকাৰী কেইজনক, দুগৰাকী মহিলাসহ চাৰিজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীয়ে জব্দ কৰিলে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাই আহিছিল সিহঁতে ড্ৰাগছৰ বেহা। বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে গঢ় দিব খোজা শিৱসাগৰ চহৰৰ গাতে লাগি থকা বেদবাৰী মৌজাত নিশ্চিহ্ন হোৱাৰ উপক্ৰম হৈছে আহোম ৰাজত্বকালৰ মৈদাম। সঠিক সংৰক্ষণৰ অভাৱতে বেদবাৰী মৌজাৰ পূৰ্ব সীমান্তৰ খত পথাৰত থকা সাতটা মৈদাম সম্প্ৰতি ধ্বংসৰ গৰাহত পৰিছে। স্বৰ্গদেউ প্ৰতাপ সিংহ, গৌৰীনাথ সিংহকে ধৰি কেইবাগৰাকীও স্বৰ্গদেৱৰ ৰাজত্বকালত গুৰুত্বপূৰ্ণ পদবীত থকা বিষয়ববীয়াৰ মৃতদেহ মৈদাম দিয়া হৈছিল এই অঞ্চলতে। এই মৈদামসমূহৰ সংৰক্ষণৰ ব্যৱস্থা নকৰি কেৱল ফলক আৰিয়ে দায়িত্ব সামৰিলে প্ৰত্নতাত্ত্বিক বিভাগে। পকী চাৰিসীমা নথকাৰ ফলত এচামে মৈদামসমূহৰ মাটি খান্দি ক্ষতি কৰাৰ লগতে পথাৰৰ সৈতে বিলীন হোৱাৰো উপক্ৰম হৈছে। আৰু সবিশেষ দেখুৱাব আমাক শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈ। ঐতিহাসিক শিৱসাগৰ চহৰৰ আশে পাশে বহু কীৰ্তিচিহ্ন সিঁচৰিত হৈ আছে। আহোম যুগৰ কীৰ্তিচিহ্নসমূহ কিন্তু সঠিকভাৱে সংৰক্ষণ নকৰাৰ ফলত জহি খহি গৈছে। যদিও শিৱসাগৰ জিলাখনক, শিৱসাগৰ চহৰখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে নাম অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে, কিন্তু সঠিক সংৰক্ষণৰ অভাৱত ইয়াৰ বহু সম্পদ ইতিমধ্যে নষ্ট হৈ গৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বেদবাৰী মৌজাত। ইয়াত থকা সাতটা মৈদাম কোনো সঠিক সংৰক্ষণ নকৰাৰ ফলত এই মৈদামসমূহ জহি খহি যাবলৈ আৰম্ভ কৰিছে, পথাৰৰ লগত বিলীন হোৱাৰ উপক্ৰম হৈছে। আৰু বিভিন্ন সময়ত ইয়াৰ সংৰক্ষণ নকৰাৰ ফলতে, বাউণ্ডেৰী নথকাৰ ফলতে ইয়াৰ মাটিও খান্দি লৈ যায়। স্থানীয় ব্যক্তি আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম হয় কেনেধৰণে ইয়াত জহি খহি কি কাৰণে। নমস্কাৰ। এই মৈদামকেইটা আহোম ৰজাৰ দিনৰ মন্ত্ৰীসকলৰ মৈদাম। সাতটা মৈদাম আছে উত্তৰৰ পৰা দক্ষিণলৈকে। কিন্তু মৈদামকেইটা আজি অসম চৰকাৰৰ দিনৰ পৰা বহুত বছৰ হ'ল, অসম চৰকাৰ বহুত চৰকাৰ বদলি হ'ল, কিন্তু আমি আজিলৈকে দেখা নাপালোঁ যে কোনো এখন চৰকাৰে এই মৈদামকেইটা সংৰক্ষণৰ ক্ষেত্ৰত কিবা এটা আঁচনি লৈছে বুলি আমি গম পোৱা নাই, আৰু কাৰ্যক্ষেত্ৰত ইয়াক দেখা নাই আমি। ইয়ালৈ এই মৈদামকেইটালৈ অহা যোৱাও কিছুমান ইয়াৰ অসুবিধা আছিলে, কিন্তু এই অসুবিধাখিনি আমি গাঁৱৰ ৰাইজে, ইয়াৰ স্থানীয় ৰাইজে গোট খাই লৈ আলোচনা বিলোচনাৰ মাজেদি আমি কেইজনমান ব্যক্তিয়ে ইয়াৰ মাটি ৰাস্তাটোৰ কাৰণে যিমান প্ৰয়োজন হয় মাটিটো আমি আমাৰ নিজৰ নিজৰ মাটি এৰি দিয়া হ'ল ৰাস্তাটো মৈদামকেইটালৈ অহা যোৱা কৰিব সুবিধাৰ কাৰণে। আৰু মই ভাবোঁ অসম চৰকাৰে ইয়াৰ এই আহোম ৰজাৰ কীৰ্তিচিহ্নকেইটা যাতে সোনকালে, অতি সোনকালে সংৰক্ষণৰ কোনো ব্যৱস্থা লয় আৰু এই ইয়াক পৰ্যটনৰ স্থলী হিচাপেও গঢ়ি তুলিবৰ কাৰণেও বহুত সুবিধা আছে। গতিকে অসম চৰকাৰক মই এইটো অনুৰোধ জনাইছোঁ বাৰে বাৰে যাতে এই মৈদামকেইটা সংৰক্ষণ কৰে। অতি সোনকালে যদি চৰকাৰ পক্ষফালে বা প্ৰত্নতান্ত্ৰিক বিভাগৰ ফালৰ পৰা যদি ৰক্ষণাবেক্ষণৰ ব্যৱস্থা লয়, এই সকলোখিনি এই পুৰাত এই তাত্ত্বিক এই বস্তুকেইটা নিৰাপদ হ'ব আৰু ৰাইজো সন্তুষ্ট হ'ব। আমি এইটো অতি সোনকালে হ'বলৈ আমি ইচ্ছা প্ৰকাশ কৰিছোঁ। ধন্যবাদ। হয়, মাত্ৰ এখন ফলক লগাই দায়িত্ব সামৰিছে প্ৰত্নতাত্ত্বিক বিভাগে, আৰু এই কেৱল ফলকতে সীমাবদ্ধ নাথাকি যাতে ইয়াৰ সঠিক বিজ্ঞানসন্মতভাৱে সংৰক্ষণৰ ব্যৱস্থা কৰে তাৰ বাবে আহ্বান জনাইছে স্থানীয় ৰাইজে। ধন্যবাদ প্ৰদীপ গগৈ। আহিছোঁ এই মুহূৰ্তত কেইটামান টুকুৰা খবৰ জনাবলৈ। ডিগবৈ আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা কোভিড মহামাৰীৰ লগত জড়িত কোভিড যোদ্ধা হিচাপে পৰিচিত চিকিৎসক তথা চিকিৎসা কৰ্মীক সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে। মহামাৰী কোভিডকালীন পৰিস্থিতিৰ মাজতো নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি সততা আৰু নিষ্ঠাৰে কৰ্তব্য পালন কৰা চিকিৎসক, চিকিৎসা কৰ্মী আৰু চাফাই কৰ্মীৰ লগতে ডিগবৈ চহৰৰ বিভিন্ন সামাজিক অনুষ্ঠানে প্ৰতিষেধক প্ৰদান কৰি মানৱ সেৱা কৰি থকা প্ৰায় 40গৰাকী ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰে। উক্ত অনুষ্ঠানটিত স্বাস্থ্যসেৱাৰ লগতে জড়িত যোদ্ধাসকলক একোখনকৈ ফুলাম গামোচাৰ লগতে একোখনকৈ স্মাৰকপত্ৰও প্ৰদান কৰা হয়। খবৰ জনাম বশিষ্ঠৰ। বিগত কিছুদিনৰ পৰা মোবাইল নেটৱৰ্ক সেৱা বিঘ্নিত হোৱাৰ বাবে প্ৰতিবাদী কাৰ্যসূচী লৈ সদৌ অসম উন্নয়ন পৰিষদ নামৰ সংগঠনটোৱে সংগঠনটোৰ বিষয়ববীয়াসকলে মহানগৰস্থিত এয়াৰটেল, ভোডাফোনৰ কাৰ্যালয়ত উপস্থিত হৈ ইণ্টাৰনেট আৰু নেটৱৰ্ক সেৱা উন্নত কৰাৰ দাবীত স্মাৰকপত্ৰ প্ৰদান কৰে।
অনলাইন যোগে পাঠদান আৰু পৰীক্ষা অনুষ্ঠিত হোৱাৰ বাবে ছাত্ৰ-ছাত্ৰীৰ সুবিধাৰ্থে নেটৱৰ্ক সেৱা উন্নত কৰাৰ দাবী জনায়। দিনে নিশাই এতিয়া বন্য হস্তীৰ মুক্ত বিচৰণ নগাঁও জিলাৰ সামগ্ৰীৰ বিভিন্ন অঞ্চলত সামগ্ৰীৰ পদুমণিৰ এখন ব্যক্তিগত চাহবাগিচাত এটি বন্য হস্তীৰ দিন দুপৰতে মুক্ত বিচৰণ নিশাৰ ভাগলৈ অঞ্চলটোৰ মানুহৰ ঘৰত প্ৰৱেশ কৰি চলাই উপদ্ৰৱ বন্য হস্তীকেইটাই দিনে নিশাই সৃষ্টি কৰা ত্ৰাসৰ পৰা ৰাইজক সকাহ দিবৰ বাবে তথা হাতীকেইটা কাৰ্বি পাহাৰলৈ খেদি পঠিওৱাৰ বাবে বন বিভাগৰ লোকে অঞ্চলটোত কেতিয়াবাই উপস্থিত হৈ চেষ্টা চলাই আহিছে কিন্তু আজিলৈকে হ'ব পৰা নাই সক্ষম খবৰ হাজোৰ হাজো সমষ্টিৰ অন্তৰ্গত পূব বাৰাংহাটীত শাওনৰ পথাৰত পৰিৱৰ্তে পথত এতিয়া ভূঁই ৰৈ মহিলাই প্ৰতিবাদ সাব্যস্ত কৰিছে বিকশিত অসমৰ উন্নয়নৰ ফুপুলা স্বৰূপ উদঙাইছে পূব বাৰাংহাটীৰ এইটো ৰাজপথে এই পথছোৱাৰ বাবে চিন্তিত হৈ পৰিছে গাঁৱৰ মহিলাসকল এই পথেৰে আহ যাহ কৰা সকলো পথচাৰীয়ে জীয়াতো ভুগিছে স্থানীয় বিধায়িকা সুমন হৰিপ্ৰিয়া পঞ্চায়ত প্ৰতিনিধি বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ কৰাৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে উন্নয়নমূলক আঁচনিয়ে ঢুকি নোপোৱা কুৰি শতিকাৰ এখন গাঁও তামোলপুৰ মহকুমাৰ অন্তৰ্গত আৰু 26 নং দৰংগাজুলি পৰিষদীয় সমষ্টিৰ অধীনস্থ এই গাঁওখন হৈছে ফহুৰাবাৰী গাঁও স্বাধীনতাৰ 75 বছৰ বিগত হৈ যোৱাৰ পাছতো পাৰ হোৱাৰ পাছতো এখন পকী দলং নাই চৰকাৰী শৌচাগাৰ কিম্বা দৰিদ্ৰ পৰিয়ালৰ বাবে চৰকাৰে যোগান ধৰা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰো তাত গৈ পোৱা নাই ফহুৰাবাৰীৰ দুটা চুবুৰীৰ মাজত গোসাইডুং নামৰ এটি সৰু ডুং আছে এই ডুঙতে আছে এখন বাঁহৰ দলং এই বাঁহৰ দলংখনৰ প্ৰতি ছমাহৰ অন্তত ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি বনাই যাতায়াত অব্যাহত ৰাখিছে।